নমস্কার মই স্বর্ণালী আপোনালোকে চাই আছে সচ দ্য রিয়েলিটি আর এই মুহূর্তত এটা গুরুত্বপূর্ণ খবর লৈ আনিছো আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পরেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃয়ে এবার ৰাজনীতিলৈ গমন কৰিছে আজি অসম গণ পৰিষদত যোগদান কৰিছে পরেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱাই আৰু তেখেতে কৈছে যে আলফাৰ এতিয়াও সমস্যাসমূহ সমাধান হোৱা নাই অসমৰ জাতীয় স্বার্থত তেওঁ ৰাজনীতিলৈ আহিছে বুলি সংবাদ মাধ্যমৰ আগত জনাইছে আৰু আজি সাবুৱা আৰু লাহোৱাল সমষ্টিৰ অগপৰ যি মুখ্য কাৰ্যালয় আছে এই কাৰ্যালয়ৰ এক অনুষ্ঠানতে তেওঁ যোগদান কৰিছে আৰু বিমলপুৰৰ লগতে আন 200 গৰাকী লোকেও আজি অগপত যোগদান কৰিছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত খবৰৰ সবিশেষ লৈ আনিছোঁ সবিস্তাৰে এই মুহূৰ্তত এটা ডাঙৰ খবৰ লৈ আনিছোঁ আজি ৰাজনীতিলৈ পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃয়ে গমন কৰা দেখিবলৈ পোৱা গৈছে পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱাৰ অগপত যোগদান আলফা সমস্যা সমাধান হোৱা নাই বুলি মন্তব্য বিমল বৰুৱাৰ জাতীয় স্বাৰ্থত অসম গণ পৰিষদত যোগদান কৰিছে বিমল বৰুৱাই আৰু তেওঁ কৈছে যে মোৰ গাত জাতীয়তাবাদৰ তেজ আছে আৰু সেয়েহে তাক আজি মই প্ৰকাশ কৰিছোঁ এনেদৰে মন্তব্য দাঙি ধৰিছে সংবাদ মাধ্যমৰ আগত আৰু আজি সাবুৱাত লাহোৱাল সমষ্টিৰ অগপ কাৰ্যালয়ত এক অনুষ্ঠান অনুষ্ঠিত কৰা হৈছিলে মুকলি কৰা হৈছিলে কাৰ্যালয়টো আৰু সেই অনুষ্ঠানতে যোগদান কৰিছে বিমল বৰুৱাই বিমল বৰুৱাৰ সৈতে প্ৰায় 200ৰো অধিক লোকে যোগদান কৰিছে অসম গণ পৰিষদত লগতে অসমৰ অগপৰ সভাপতি অতুল বৰা আৰু আদি কৰি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ উপস্থিতিত অগপত যোগদান কৰিছে বিমল বৰুৱাই আৰু মুহূৰ্তত আমি দৃশ্যাংক কিছু আছে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ দৃশ্য ইয়াত তেওঁ আজি যোগদান কৰিছে অসম গণ পৰিষদত আলফা আৰু আলফাৰ মূল সেনাধ্যক্ষ পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱাই এতিয়া ৰাজনীতিত আচলতে পদধূলা পেলোৱা দেখিবলৈ পোৱা গৈছে আলফাৰ সমস্যা এতিয়াও সমাধান হোৱা নাই বুলি উল্লেখ কৰিছে আৰু বিষয়টোৰ সন্দৰ্ভত পুনৰ আলোচনা কৰা হ'ব বুলিও বিমল বৰুৱাই উল্লেখ কৰিছে আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে এতিয়া বিভিন্ন মহলৰ বিভিন্নজনে ৰাজনৈতিক দলত যোগদান কৰিছে দলত্যাগ কৰিছে কোনোৱে পদত্যাগ কৰিছে আৰু কোনোৱে আন দলত আচলতে যোগদান কৰিছে আৰু তাৰ মাজতে আজি অসম গণ পৰিষদত যোগদান কৰা দেখিবলৈ পোৱা গ'ল পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱাক আৰু এইবাৰ আলফা স্বাধীনৰ সৰ্বাধিনায়ক পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱা আকৰ্ষিত হৈছে আঞ্চলিকতাবাদী দলৰ প্ৰতি আৰু মঙলবাৰে অৰ্থাৎ আজি সাবুৱা লাহোৱাল সমষ্টিৰ অগপ কাৰ্যালয়ৰ মুকলি অনুষ্ঠানত অগপৰ সভাপতি তথা কৃষিমন্ত্ৰী অতুল বৰা আৰু কাৰ্যকৰী সভাপতি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ উপস্থিতিত অসম গণ পৰিষদত তেওঁ যোগদান কৰিছে মুহূৰ্তত আমি দৃশ্যাংক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু উক্ত যোগদান কাৰ্যসূচীত তেওঁৰ লগতে 200ৰো অধিক লোকে যোগদান কৰিছে অসম গণ পৰিষদত দলটোত যোগদান কৰিয়ে তেওঁ কৈছে যে একালৰ বন্ধুৱে শেহতীয়াকৈ বিজেপিত যোগদান কৰাৰ পিছত সাবুৱাৰ অগপৰ বিধায়ক পুনাকণ বৰুৱাৰ আহ্বানত এটা সপ্তাহ চিন্তা কৰাৰ অন্তত অসম গণ পৰিষদত তেওঁ যোগদান কৰিছে আৰু তেওঁৰ গাত জাতীয়তাবাদৰ তেজ আছে গতিকে তেওঁ নিজকে আচলতে ৰাজনীতিত আত্মপ্ৰকাশ কৰিব বিচাৰিছে এনেদৰে তেওঁ উল্লেখ কৰিছে আৰু সংবাদ মাধ্যমৰ আগত তেওঁ আৰু মন্তব্য দাঙি ধৰিছে যে জাতীয় স্বাৰ্থত অসমীয়া জাতিৰ স্বাৰ্থত অসম গণ পৰিষদৰ তলত তেওঁ যোগদান কৰিছে আৰু তেওঁ কয় যে পুৰণি সতীৰ্থসকলো একত্ৰিত হোৱা দেখি তেওঁ আনন্দিত হৈছে প্ৰায় 200 সতীৰ্থ বিমল বৰাৰ সৈতে আজি অগপত যোগদান কৰা বুলিও তেওঁ জানিবলৈ দিছে এই মুহূৰ্তত ভাষ্য আছে বিমল বৰাৰ আমি ভাষ্য আগবঢ়াইছোঁ ধন্যবাদ আপোনালোকৰ কেওটা চেনেলক এই বিষয়টো লৈ মই আজি প্ৰায় 1 সপ্তাহমানৰ পৰা এইটো মনতে মই ভাবি আছিলোঁ প্ৰায় মোৰ সতীৰ্থসকল মটক স্বায়ত্তশাসিত পৰিষদৰ যিসকল বিষয়ববীয়া 3জন অধ্যক্ষ উপাধ্যক্ষ আৰু মুখ্য কাৰ্যালয় পৰিষদকে আদি কৰি যিবিলাক সাধাৰণ পৰিষদ তেওঁলোকেও ভাৰতীয় জনতা পাৰ্টী দলত তেওঁলোক যোগদান কৰেগৈ সেই হেতুকে আমাৰ স্থানীয় বিধায়ক শ্ৰীযুত পুনাকণ বৰুৱা ডাঙৰীয়াই মোক বাৰে বাৰে কৈ আছে বাইদেউ প্ৰায়বিলাক তেওঁলোক গৈছেগৈ আপুনি কি কৰিব মই ক'লোঁ মই চিন্তা কৰি আছোঁ 1 সপ্তাহৰ পিছত মই আপোনালোকৰ মোৰ যিটো ইচ্ছা সকলো মই প্ৰকট কৰি দিম গতিকে মোৰ যিটো জাতীয়তাবাদৰ এটা তেজ আছে মোৰ সেই জাতীয়তাবাদৰ তেজটো মই এই আজি মই ইয়াত আপোনালোকৰ আগত মই প্ৰকাশ কৰিছোঁ কিয়নো মই আগেও ভাৰতীয় জনতা পাৰ্টীত মই যোগদান কৰিব পাৰিলোহেঁতেন অসমৰ যিটো জাতীয় সমস্যা যিটো আমাৰ অসমীয়া জাতিৰ স্বাৰ্থৰ কাৰণেই মই আজি অসম গণ পৰিষদ দলটোত মই যোগদান কৰিছোঁ কিয়নো ইয়াৰ যিটো মানুহৰ আমাৰ ৰাইজৰ প্ৰতি থকা অসমীয়াৰ প্ৰতি থকা মৰম চেনেহ
এইটো মই বুটলিবলৈ আজি সক্ষম হৈছোঁ। মই সকলোৱে পুৰণি যিখিনি আমাৰ সদস্য আছিলে সতীৰ্থ আছিলে সকলোক আজি একত্ৰিত হোৱা দেখি মই খুব আনন্দিত হৈছোঁ। ভৱিষ্যতে যদি কিছু কাৰ্যপন্থা যেনে তেওঁলোকৰ হাতত মতো যিটো আছে ঐক্য শান্তি আৰু প্ৰগতি সেইটো অনুসৰণ কৰি আমি চলি যাম। আজি গতিকে মোৰ সতীৰ্থৰ প্ৰায় 200 ইয়াত আহি আমি যোগদান কৰোঁ। এই পৰৱৰ্তী পৰ্যায়ত তেখেতসকলে আমাক যিধৰণে কাৰ্য কমনিকা আগবঢ়াব যা চলাই যাবলৈ আমাৰ নিৰ্দেশ দি আমি সেইমতে পালন কৰি যাম। আৰু এই গণপৰিষদ দলটো নীতি নিয়ম আদৰ্শ যি আছে সেইখিনি আমি অনুসৰণ কৰি চলিম বুলি মই আপোনালোকৰ পৰিস্থিতি দিছোঁ। মিত্ৰজোঁটৰ অন্যতম অংশীদাৰী দলত যিহেতু আপুনি অন্তৰ্ভুক্ত হৈছে আৰু চৰকাৰো আওপেকাকৈ আপুনি অংশীদাৰ হ'ল, এবাৰ চৰকাৰক আপুনি স্থায়ী আলফা সমস্যাৰ স্থায়ী সমাধানৰ বাবে কেনেদৰে প্ৰেচাৰাইজ কৰিব? এইটো এটা ঠিকে ধন্যবাদ, এইটো এটা বৰ সুন্দৰ আপুনি প্ৰশ্ন কৰিছে। যিহেতু মই এতিয়া অসম গণ পৰিষদ দলত মই যোগদান কৰিলোঁ, যিহেতু অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টি দুয়োটাই মিত্ৰজোঁট, গতিকে আমাৰ যিবিলাক সমস্যা আছে কেৱল যে আমাৰ এই গণ পৰিষদ দলৰ সমস্যা এইবিলাক নহয়, আমাৰ অসমৰ সমস্যা যিটো আলফা সমস্যা এতিয়াও সমাধান হোৱা নাই, মই সেইটো বিষয়ে মই উত্থাপন কৰিম। আৰু মাজে সময়ে আমাৰ যিটো সভাপতি হ'ব অসম গণ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি অতুল বৰা ডাঙৰীয়া তথা কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ডাঙৰীয়াকো মই তেখেতসকলৰ লগত আলোচনা কৰি মেলি কেনেধৰণে আগবাঢ়িব পৰা যায় সেই কথাটো আলোচনা কৰোঁ। এসময়ত এ জি পি দলক গুপ্তঘাতকৰ প্ৰশ্ৰয় দিয়া বুলি কোৱা হৈছিল, আলফাত আংশিকভাৱে জড়িত লোককো হত্যা কৰা হৈছিল, সেই দলতে আপুনি যোগদান কৰিছে, এইটো এটা কথিত মইতো দেখা নাই কোনে কৈছে, কিন্তু এতিয়া কেন্দ্ৰীয় চৰকাৰৰ হেৰি ফালৰ পৰা কৈ আছে নে তেওঁলোকক কোৱা, যি যেনেকুৱা কৰিব ঠিক তেনেধৰণে ভুগিব, মোৰ ইয়াত ক'বলগীয়া নাই। যদি কোনোবা বেয়া কাম কৰিব তেওঁ ৰাইজৰ পৰা আঁতৰি থাকিব। আপোনালোকে নিজ স্বচক্ষুৰে দেখিছে যি বেয়া কাম কৰিছে তেওঁ দলৰ পৰা আঁতৰি গৈছে আৰু একেবাৰে নিঃশেষ হৈ গৈছে, ৰাইজে তেওঁলোকে একেবাৰে চুৱাপেট পেলাই দি পেলাই দিছে। মোৰ কথা সেইটো যদি ভাল কাম কৰে ৰাইজে প্ৰশংসা কৰিব, বেয়া কাম কৰিলে আপোনালোকক নিন্দা কৰিব, মই কথা সেইটো জানো।